করিলাম, এখানে ময়াটা মাটি এটুকু কিনেছি, মোর লগত কোনো নাই। হ্যাঁ আপনি আহিব নাকি? আহকছেন, দিয়কছেন, থাক মানে ইয়াতে একো নাই, আপনি এটা ঘৰটো বনাওকছেন ওচৰতে। আপোনাৰ লগত মোৰ সম্পৰ্ক নাই, মই অকলে কিনিছো এই ঘৰটো। হ্যাঁ এই জায়গা কোনো নাই ওচৰত, ওচৰ চুবুৰীয়া হব নেকি আপুনি? হব পাৰে, দিয়কছেন, আপুনিও বনাব এটা ঘৰ। এতিয়া আপোনালোকে নিজৰ বহীখনত এই ছবিখন লৈ দহ লাইন ধৈৰ্যই হওক বা পয়েট্ৰিক ফৰ্মত কিবা এটা লিখক। এইখন ছবিখন আমি গদ্য আকাৰে হওক বা পদ্য আকাৰে হওক যিখিনি দেখিছে আপুনি নিজৰ ফিলিংছৰ পৰা লিখি যাওক। বেছি পাঁচ মিনিট, মাত্ৰ তিনি মিনিট বা পাঁচ মিনিট এক্সাম পাই এই গোটেই পরিবেশটো লৈ এটা কবিতা হব পাৰে, এটা গল্প হব পাৰে। আঁকিবলৈ দিলে দেখিব আপোনাৰ কাব্য ৰূপটোত তেওঁ দৃশ্য ৰূপ দিছে।
এই দৃশ্য আর কাব্য এই কথাবিলাক আহিব। এয়া চাওক শিশু এই কথাবিলাক কিছু অলপ আগতে কোৱাৰ দৰে যে আগতে মই কৈছো এইবিলাক জাষ্ট কনচেপচুৱেল, আৰু আমি কোনো এটা স্পেচিয়েল কনচেপ্ট দি পেলাই তেওঁলোকক ইম্পোজ কৰিব নোৱাৰোঁ। আমাৰ উদ্দেশ্যটো হ'ল ল'ৰা ছোৱালীৰ ইণ্ডিভিজুৱেল যিটো থট, তাহাঁতৰ ভিতৰৰ যিটো সত্তা, সেই সত্তাটোত কিদৰে স্বতঃস্ফূৰ্তভাৱে বহিঃপ্ৰকাশ ঘটাব পাৰে সেইটোৱেই কিন্তু আমাৰ মূল উদ্দেশ্য। এই সৰু এয়া সমস্যা আপোনালোকে এই ধৰণৰ কৰি পেলাই স্কুলত এটা এলবাম উলিয়াব পাৰে, হয়নে? এইদৰে এলবাম যদি আপুনি মৰিগাঁৱত ওলায়, কালি যদি তেওঁ তিতাবৰত ওলায়, কিবা সুন্দৰকৈ আমাৰ অসমৰ এই বিশেষ বিষয়টো আগবাঢ়ি যাব চাব চাব। এয়া কিন্তু কোনোটোৱে কিন্তু ভুল নহয়। ইভেন ল'ৰা বা ছোৱালীক যেতিয়া কোৱা হ'ল যে তোমালোকে এটা হাতী আঁকা, এয়া ভূপাল গ্লোবেল কনসেপ্ট এটা দিয়ার কারণে আমি চেষ্টা করছো। বিশেষকে অন্য নহলেও ভারতবর্ষর বিভিন্ন স্টেটের লড়া ছোৱালীবিলাকৰ চিন্তাধারা আর আমার লড়া ছোৱালীবিলাকৰ চিন্তাধারা কিবা পার্থক্য যে আছে নেকি, একো যে পার্থক্য নাই, সেই বস্তুটাকে আমি দেখাবর কারণে চেষ্টা করছো। দেখিলে সবরে হাতি বেলেগ বেলেগ আমি দেখিছো অসমত বিভিন্ন ধরনের প্রতিযোগিতা হয়, কিন্তু প্রতিযোগিতাবিলাক চিলড্রেন আর্ট কম্পিটিশন বিলাকত আমি দেখিছো যে কম্পিটিশন বিলাকত মাক দেউতাকৰ ইচ্ছাটোহে বেশি। ঠিক আছে, এতিয়া আমি আপোনালোকৰ পৰা কাৰণ আন পাঁচ মিনিট সময় লৈছো। এই যে আৰম্ভণিৰে পৰা কিদৰে এজনক মাতি আনিলো, সামগ্ৰিকভাৱে আটাইবিলাকে আহি ইয়াতে ইনভল্ভ হ'ল, ইনভলভমেণ্টৰ পাছত আপোনালোকে কিবা লিখিলে, লিখাৰ পিছত সেয়া আবৃত্তি কৰিছে, আবৃত্তি কৰাৰ পাছত আকৌ কি কৰিছে আমি এইবোৰ দেখুৱাইছো। এই দীঘলীয়া প্ৰচেছটোৰ জৰিয়তে ল'ৰা ছোৱালী কোন কেনেধৰণৰ অৰ্হতাৰ বিকাশ হ'ব পাৰে কবিতা লিখিব দিলো, কবিতাটো আপোনাৰ পাঠ কৰিলে, আবৃত্তি কৰিলে, শুনিলে, শুনাটো আহিব আৰম্ভণিৰ পৰা। তেখেতে যেনেকে কলে, এজনে প্ৰথমে ঘৰ এটা আহিলে, ঘৰটোৰ পিছত এজনে আৰু আন এটা ঘৰ এটা আঁকিলে, আকৌ কোনোবাই ৰাস্তা আঁকিলে, আল্টিমেটলি কি হ'ল, এখন সম্পূৰ্ণ ছবি এখন এটা পৰিৱেশ হ'ল, আৰু সেই পৰিৱেশটো দেখাত এখন গাঁৱৰ পৰিৱেশৰ এখন ছবি এখন, আৰু সেই পৰিৱেশটোৰ পৰা আপোনালোকে চাই চাই এটা কোনোবাই কবিতা এটা লিখিলে বা কোনোবাই এটা গল্প লিখিলে, কবিতা লিখিলে, তেনেকে লাগে এই পৰিৱেশটো ছবিখন চাই চাই লিখিলে। এই গোটেইখিনি যেতিয়া লিখা হ'ল আপোনালোকৰ, লিখাৰ পিছত প্ৰত্যেকে মই ৰিডিং কৰিলে, আপুনি যিটো লিখিলে আপুনি ৰিডিং কৰিলে, ৰিডিং কৰাৰ লগে লগে অন্য দহজনে শুনিলে, আপোনাৰ গল্পটো শুনিলে বা আপোনাৰ কবিতাটো পঢ়িলে শুনিলে, আপুনি যিটো লিখিলে আপোনাৰটো আকৌ পঢ়িলে, নিজে কৰা কামটো লোকে দহজন আপুনি ৰিডিং কৰাৰ পিছত দহজনে শুনিলে, শুনাৰ তেওঁ যিটো আমাৰ শুনাৰ যিটো অভ্যাস লিচেনিং, মানে নিজে কৰাটোৰ লগত আনে কোৱা কথাটো মই শুনাটো এটা ইম্পৰ্টেণ্ট আছে, কোনে কি কৰিছে তাৰ লগে লাগে আপুনি যেতিয়া লিখা মেলাটো কৰিলে, এই ছবিখনৰ পৰা যে লিখা মেলাটো কৰিলে, ছবিৰ পৰা আল্টিমেট কলা শিক্ষাৰ পৰা আপুনি লাহেকৈ ক'লৈ গুচি গ'ল, লিটাৰী আৰ্টলৈকে গুচি গ'ল, ৰিডিঙলৈকে গুচি গ'ল, তাৰ লগে লগে এটা আপোনাৰ লেংগুৱেজলৈকে গুচি গ'ল, হয়নে? লেংগুৱেজলৈ গ'ল নাই, লিখাৰ কিছু প্ৰেক্টিচৰ কাৰণে গুচি গ'ল, ক্ৰিয়েটিভ ৰাইটিঙলৈকে গুচি গ'ল, এই ছবিৰ পৰা আল্টিমেট আপুনি কৰিব পাৰিলে ৰিডিঙলৈকে গুচি গ'ল, লেংগুৱেজলৈকে গুচি গ'ল, মানে গতিকে এই ছবি আৰু এই লেংগুৱেজটো, ছবিয়ে লেংগুৱেজটো কিবা ধৰণে কেনেকুৱা ধৰণে ইণ্টেগ্ৰেট কৰিছে, সহায় কৰিছে,
ছবির পর আপনি করে গুছি করে দিয়ে মানে গতি তার লগে আপনার একটা ভাষা ডেভেলপ হল, ল্যাঙ্গুয়েজ ডেভেলপ হয়ে গেল, মানে তার কারণে তার লগে আপনি সেই ল্যাঙ্গুয়েজটার কারণে কিনা একটা লিখবর কারণে আপনার কিছু ক্রিয়েটিভ মাইন্ডের দরকার হয়ে গেল। গতি এই বস্তুটকে আপনার গোটে এই এই সময়খিন আপনি যিনি বস্তু ব্যবহার করলে এইটার কেন আপনি গুছি গেল তার একটা মহরটা এটা লিখব দিছে। নিজে ছবি আঁকিলে গ্রুপ লার্নিং হল, গতি ছবিখনৰ পৰা কোনটো বিষয়ত দ্বিতীয়তে এই ছবিখনৰ জৰিয়তে কোনোবা কবিয়ে এটা সুন্দৰ কবিতা ৰচনা কৰিব পাৰিব। তাৰপিছত ধৰ্মীয় জীৱন কৰা যিহেতুকে ইয়াত এটা শিৱ মন্দিৰ আছে, গতিকে গাঁৱৰ মানুহবিলাক মানে বিশৃংখল নহয়, তেওঁলোকৰ ধৰ্মৰ প্ৰতি এটা আকৃষ্ট আছে বা তেওঁলোক ধৰ্মপ্ৰাণ ব্যক্তি, এই সম্পৰ্ক আমি এই ছবিখনৰ পৰা অলপ বুজি পাম আৰু ধৰ্মীয় জীৱন। আমি আসলতে ছবিখনত আমি এখন বিদ্যালয় এটা মন্দিৰ সেইটোত আমি গুৰুত্ব দিয়া নাই, অকণমান লিখকচোন, অকণমান চাইলেণ্টলি 2 মিনিট ভাবি পেলাই লিখকচোন, সেইটোত নাযাব। আপুনি 5টা পইণ্ট লিখিলে, একেতে 2টা লিখিলে, একেতে 1টা লিখিলে, কিন্তু আমি যেতিয়া সামগ্ৰিকভাৱে চবে পঢ়ি শুনাব নহয়, পঢ়ি শুনোৱাৰ পাছত দেখিব আটাইবোৰে ভাল কালেকশ্যন লাগিছে। গ'লনে ছাৰ বা কওকচোন অকণমান কি কি হ'ল দিয়ক এটা অকণমান। Similarity between one form to another form, এই কথাবিলাক আহিব।
জনসংখ্যাটোর ঠাই নহয় পৃথিবী তেতিয়াহলে কি হব রকেট আন এটা গ্রহলৈ যাব ছবিখন দেখি ছবিখন যে পরিয়ালত কিমানখিনি লড়া ছোৱালী জন্ম দিয়ার ফলত দেউতাক এইজন স্টুডেন্টে কেনেকে রিফ্লেক্ট কৰিছে জানো যে এখন স্কুটার যার পরিয়াল কম আছে কি আরামত গৈছে আর ইয়াতে 13 জন গৈছে আমি যিবিলাকে গোটেই জীবনটো এইটো ডিভোট কৰিছো আৰু আমি সেইদৰে নিজকে এনৰিচ কৰিছো যে মই ভাবো যে কলা শিক্ষা এই বিশেষ বিষয়টো অবিহনে কোনো ধৰণে আমাৰ বিদ্যালয়ৰ শিক্ষা হ'ব